তাতে নহ'লে একজাম চেক্টাৰ দিব। এখন মানে যিবিলাক কনচেপ্ট আছে মই ভুলতো ভবা নাছিলো যে সচিয়লজিত আহি মানে এতিয়া এইবিলাকো পঢ়িব লাগিব। এতিয়া গোটেইকেইটা এডজাষ্ট কৰি প্ৰায় কিমান দিনলৈ সোমাই থাকি থাকিব আৰু আৰু চাহ কাপ বনাই ফাৰ্ষ্ট খাই ললো আৰু এতিয়া অকণমান পৰিৱেশটো ঠাণ্ডা হৈ আছে মানে সেইটো কাৰণে অকণমান পৰিৱেশটো লাভ উঠোৱা যাওক। টাইম বাৰু যথেষ্টখিনি হ'ল, কালি ৰাতি হোৱা দেৰি হৈ গ'ল, সেইটো কাৰণে এতিয়া উঠাও অকণমান মোৰ দেৰি হ'ল। চ' এতিয়া ভালকৈ অকণমান চাই লোৱা যাওক, তাৰপিছত আকৌ ভাত চাত খাই কাম কেইটামান আছে আজিৰ দিনটোত। চ' কি হয় আজি ব্লগটো দেখা যাওক। প্ৰথম অকণমান এইখিনি টাইম মানে অলপ সৎ ব্যৱহাৰ কৰি লোৱা আছে আৰু পেপাৰ নেক্সট আছে আমাৰ ইণ্ডিয়ান ছ'চিয়লজিকেল ট্ৰেডিশ্যন, চাওঁচোন কেনেকুৱা কি আছে কিতাপখনত। এতিয়া বৰ্তমান টাইম হ'ল 5টা বাজিলে আৰু এতিয়া বৰ্তমান চলি আছিলে আহাৰ গ্ৰহণ, পাতলীয়া আহাৰ গ্ৰহণ মানে মেগী কণী এইবিলাকে মানে চ' এনেকৈ মিক্স কৰি বনোৱা গ'ল। ৰাতিপুৱা খানাটো পাপাই বনালে, এতিয়া পিছবিলাকটো মই বনালোঁ, ৰাতিলৈ পাপাই বনাব পাৰোঁ। চ' ঠিক তেনেকুৱা প্ৰায় দুঘণ্টামান হ'ল কিতাপৰ পৰা উঠা। প্ৰথমটো ৰুম চফা কৰা হ'ল, তাৰপিছত গোটেই ঘৰ ঝাৰু কৰা হ'ল, তাৰপিছত বাইক ধোৱা হ'ল, জোতাকেইযোৰ আছিলে জোতাকেইযোৰ চফা কৰিলোঁ, এতিয়া গোটেইখিনি কৰি লৈ গাটো ধুই খানা বনাই এতিয়া অলপ খোৱা হৈছে। আৰু এটা জেগাত যাব লাগিব চাগে লাহেকৈ, এতিয়া মানে বস্তু এটা আহিব লাগে, চব বস্তুটো আনিবগৈ লাগে, এতিয়া খাই লওঁ জলদি, তাৰপিছত বহুত গৰম। চ' বৰ্তমান এতিয়া কথাটি হ'ল অলপ ওলাই অহা হৈছিলে, কাম এটা যিহেতু আছে বুলি কৈছিলোঁ, চ' কাম দি নহ'লগৈ আজি। বস্তুটো অলপ ইম্পৰ্টেণ্ট আছিলে কিন্তু আজি আনিব যোৱা নহ'ল, একেবাৰে চাৰিদিকে যোৱা হ'ব চাগে, খুব যাতে তেতিয়ালৈ থাকেগৈ। আজি যাম বুলি ভাবি আছিলোঁ কিন্তু কথাটো হ'ল যে অথনি মানে কামখিনি কৰি লৈ অলপ আকৌ চোৱা হ'ল, তাৰপিছত আকৌ মানে কি হ'ল ভাগৰুৱা ভাগৰুৱা ফিল এটা লাগিলে, সেইটো কাৰণে হৈ গ'লোঁ আৰু। এতিয়া সাৰ পাই লগালগ উঠি অকণমান ওলাই অহা হৈছিলে, ওলাই অহা হৈছিলে মানে কোৱাইদেউৰ লগত, কোৱাইদেৱে ফোনটো কৰিলে যে ওলাই যাওঁ নেকি বুলি, আৰু এইটো ৰুমত থাকে বাৰু কিন্তু ঘৰলৈ যেতিয়া আহে মানে তেতিয়া আমি সদায় অকণমান অকণমান ওলাই অহা হয়। চ' আজিও ঠিক তেনেদৰে ওলাই অহা হৈছিলে আৰু বিশেষকৈ একো আজিৰ দিনটোত নহ'লে সেই ব্লগটো মেবি দুদিনীয়াও হ'ব পাৰে, কাইলৈ দিনটো ব্লগিং কৰা যাব চাগে। চ' চাই থাকক কি হয় এতিয়া, আৰু আজি ইমানো বিশেষ প্ৰব্লেম হোৱা নাই বাৰু, দিনটিতো ধুনীয়াকৈ পাৰ হৈছে বাৰু, বাকী আহিবলগীয়া দিনবিলাকহে এতিয়া কেনেকৈ যায় মানে। ৰাতিপুৱা খানাটোতো পাপাই বনাই দিলে, তাৰপিছত দুপৰীয়া মেগীকে বনাই দিলোঁ, মেগী খালি মেগী খালোঁ, তাৰপিছত এতিয়া ৰাতিলৈতো পাপাই আকৌ বনাই দিব, কালিও ইমান বিশেষ কথাটো নহ'ল মানে, সেইটো কাৰণে আজি অকণমান বেছিকৈ গুৰুত্বটো দিয়া হৈছে। এতিয়া ৰাতিটো অকণমান ভালকৈ চোৱা গৈ যাওক, তাৰপিছত চাৰি তাৰিখে কি হয় আৰু, ভালকৈ যদি গোটেইকেইটা এক্সাম দি ওলাব পাৰোঁ তেতিয়াহ'লে অলপ ভাল হ'ব। তহঁতৰ কি 14 তাৰিখে পৰা আছে? আমাৰ 14 তাৰিখে পৰা আছে। আচ্ছা, আমি ওলাই লৈ ফূৰ্তি কৰিম আৰু, তাৰপিছত তোমালোক বন্দী হ'বা মানে। তোৰ 11 তাৰিখে হ'ব ন? অঁ, 11 তাৰিখৰ পৰা আমাৰ বন্দী আৰু মানে তই এক্সামটো ওলোৱাৰ পিছত পুৰা প্লেনিং এটা উলিয়াবি ক'বি। অঁ, তেতিয়ালৈ চাগে শেষেই হ'ব, চব শেষেই হ'ব মানে, ফুৰি শেষেই হ'ব চাগে 28 তাৰিখলৈকে ন? 28 তাৰিখলৈকে আছে। অঁ, 14 তাৰিখৰ পৰা 28 তাৰিখলৈকে চাচোন কিমান কি কি ফুৰা যাব মানে, বাদে নহ'লে এক্সাম চেক্টাৰ দিবলৈ। আৰু লকডাউন আৰু এই বন্ধবিলাকে মানে ইমানেই ল'লে পঢ়াত, এতিয়া মানে মোৰ দেই, মই বেলেগৰ নাজানো বাৰু, ইমানেই এতিয়া কষ্ট পাওঁ মানে পঢ়িবলৈ। একেই মোৰ পঢ়িব পৰা নাই এতিয়া, এতিয়া যেনেকৈ পঢ়িছিলোঁ ন এতিয়া একো পঢ়িব পৰা নাই, সেইটোৱে মানে, তেতিয়াতো বেলেগ হৈ আছিলে, দুবছৰৰ মাজত গেপ হৈ গ'ল যে। চ' সেইটো কাৰণে মানে এক্সট্ৰা কষ্ট অলপ এতিয়া পোৱা গৈছে পঢ়াত, দিনটো ঘৰত সোমাই এইটো পঢ়ি থাকিব নোৱাৰি ন, তাকে অকণমান ওলাই দিলে ভাল লাগিলে, ভাল লাগে ৰাতি পঢ়ি ভাল লাগে, মন চনো ফ্ৰেছ হৈ ফ্ৰেছ হৈ যায় ন। চ' অলপ দূৰ এতিয়া খোজকাঢ়ি দিছোঁ আৰু দোকানৰ পৰা খাবলৈ কিবা কিবি লৈ অনা হ'ল, খাবলৈ পাই থাকিলে ৰাতিটো ইমান চিন্তা নাই বাৰু, নহ'লে সোনকালে টোপনিটো ধৰি যায় আৰু লগতে যিহেতু দেৰি হৈ পৰে সেইটো কাৰণে ভাত খোৱাৰ পাছতো মানে পাচনি খালে আকৌ ভোকটো লাগেগৈ মানে। পঢ়াৰ লগতে মানে এতিয়া বাকী কামবিলাকো যিহেতু অকণমান চাবলগীয়া হৈছে, চ' সেইটো কাৰণে মানে এইকেইদিন অকণমান দেৰি হৈছে, নহ'লে বাৰু ইমান চিন্তা নাছিলে, কিন্তু মই গেপছটো পৰি যোৱাটো বিচৰা নাই মানে, সেইটো কাৰণে পাই গ'লো ঘৰ। আজি এই বস্তুবিলাক অলপ গদটো লগোৱা যাব, গদটো মানে কি হ'ল ইলেক্ট্ৰিক বস্তুবিলাকৰ কথাটো জানেই যে ইউজ নকৰি এনেকৈ থৈ দিয়াটো অকণমান ৰিস্ক হয়, চ' সেইটো কাৰণে চাফা কৰি ভালকৈ থোৱাটো ইম্পৰ্টেণ্ট হয়। মোৰ কীবৰ্ডখনৰ লগত ঠিক কেনেকুৱা হ'ল, কীবৰ্ডখন লোৱা হৈছিলে, মই মেট্ৰিক দি লৈছিলোঁ কীবৰ্ডখন, মেট্ৰিকৰ ৰিজাল্ট দিবলৈ কেইদিনমান আছিলে, চ' তাৰ আগত লোৱা হৈছিলে, কিন্তু যিহেতু ACSটো কৰিবলৈ সোণাৰী হোষ্টেলত থকা হ'ল, চ' দুবছৰ তেনেকৈ ঘৰত পৰি থাকিলে, কীবৰ্ড শিকিছিলোঁ মই প্ৰায় 5 বছৰ শিকা হৈছিলে তাৰ আগত, কিন্তু যিহেতু দুবছৰ গেটছটো পৰি গ'ল তাৰপিছত মানে একেবাৰে ইউজ কৰা নহ'ল, চ' আজিলৈকে ঠিক তেনেকৈ পৰি আছে, চ' এনেকৈ পেলাই থৈ দিয়াৰ কাৰণে মোৰ এডপ্টাৰটো বেয়া হৈ গ'ল মানে। চ' ইলেক্ট্ৰিক বস্তুবিলাক মানে এনেকৈ ইউজ নকৰি এনেই পেলাই থৈ দিলে অকণমান ৰিক্স হৈ পৰে, সেইটো কাৰণে সেই ৰিক্সটো মানে মই এইকেইটিৰ ক্ষেত্ৰত ল'ব বিচৰা নাই, কাৰণ এইকেইটি এতিয়া মোৰ প্ৰাণ যান।
অলপ টাইম এতিয়া ভালকে পঢ়িলো যাওঁ, তাৰপিছত সেইবিলাক গোট লগাম। মই ভাবিছিলো যে এতিয়া লগাম বুলি, কিন্তু নাই এতিয়া সেইবিলাক কৰি নাথাকো, টাইমটো 8টা বাজিব হ'ল। ইমান বেছি দেৰিও পঢ়ি থকা নহয় বাৰু, আকৌ অকমান উঠা হৈ আছে, যেতিয়া উঠা হ'ব তাৰপিছত অকমান চাফা কৰি দিব লাগিব। মানে সেই ফেয়াৰৱেলৰ পৰা অৰ্থাৎ 23ৰ পৰা বস্তুবিলাক এনেকৈ ওলাই য'ত ত'ত পৰি আছিলে, গোট লগাম লগামকে থাকি গৈছিলে। চ' সেইটো কাৰণে আজি গোটটো লগাই দিয়া যাওঁ। এঘৰ দেখলৈকে এইবিলাক বস্তুটো একো কাম নহয়। ছচিয়লজিত যদি কোনোবাই মেজৰ ল'ম বুলি ভাবিছে, তেতিয়াহ'লে HSৰ পৰা অকমান পাৰিলে গুৰুত্বটো দিব লাগে ভালকে। যি ছাবজেক্টত হ'লেও HSৰ পৰা অকমান গুৰুত্বটো দিব লাগে মেজৰ লোৱা ছাবজেক্টটোত, মেজৰ ল'ম বুলি ভবা ছাবজেক্টটোত। ত' এতিয়া মানে কি হ'ল, এতিয়া যিখিনি পঢ়িবলগীয়া হৈছে জি এছ গুৰি, ডি পি মুখাৰ্জী, এম এন শ্ৰীনিবাস, বি আৰ আম্বেদকাৰ, চ' এইবিলাক গোটেইবিলাক মানে এইবিলাক মানে প্ৰায় HSত পাই আহিছিলোঁ, কিন্তু সেই HSৰ গুৰুত্বটো ভালকে দিলোঁ কাৰণে এতিয়া আকৌ ভালকে পঢ়িবলগীয়া হৈছে। চ' যদি মেজৰ ল'ম বুলি ভাবিছে তেতিয়াহ'লে জি এছ গুৰি, বি আৰ আম্বেদকাৰ এইবিলাকতো HSৰ পৰা আছে। ফাৰ্ষ্ট ইয়াৰত চাগে ডেফিনেশ্যনবিলাক ইমান বিশেষ নাথাকে, কিন্তু ছেকেণ্ড ইয়াৰৰ পৰা এইবিলাক ষ্টাৰ্ট হৈ পৰে। আৰু মই বাৰু ছচিয়লজিখন মেজৰ লোৱা ইমান বিশেষ প্লেনিং নাছিলে, কাহিনীটো চাদেনে আছিলে ছচিয়লজিত মেজৰ লোৱা। কাহিনীটো বাৰু ভালকৈ কেতিয়াবা কওঁ, আৰু যেতিয়া পৰা ল'লোঁ তেতিয়া মানে অলপো ভবা হোৱা নাছিল যে ছচিয়লজিত মেজৰ লৈ এইবিলাক পঢ়িব লাগিব। চ' ইয়াৰ আগৰ যিখন পেপাৰ পাৰ হৈ গ'ল মোৰ, দিলোঁ আৰু কুৱেশ্যন। আৰু সেইখনত মানে যিবিলাক কনচেপ্ট আছে, মই ভুলতো ভবা নাছিলোঁ যে ছচিয়লজিত আহি মানে এতিয়া এইবিলাকো পঢ়িব লাগিব। মানে ইমানো বিশেষ টানটো নহয়, কিন্তু মানে যিহেতু এইবিলাক বন্ধৰ পৰা পঢ়াৰ পৰা ধান্দাটো অকণমান আঁতৰি পৰিলে, তাৰ কাৰণে মানে কষ্ট এটা হৈছে। আৰু এতিয়া মানে আমাৰ এটা বিশেষ মেইন প্ৰব্লেম হ'ল, এতিয়ালৈকে আমি বাৰু আছামিজ মিডিয়ামত ধুনীয়াকৈ গৈ আছিলে, কিন্তু ইয়াৰ পিছৰ যিখিনি পাম এতিয়া মাষ্টাৰ্ছ হওক, এম এছ ডব্লিউ হওক বা তেনেকুৱা ধৰণৰ, চ' সেইবিলাক মানে চব ইংলিছত পোৱা যাব। চ' সেইটো কাৰণে এক্সট্ৰা চিন্তাও, আৰু লগতে সেইটো টাইমত কষ্ট এটাও পোৱা যাব। সেইটো কাৰণে পাৰিলে HSৰ পৰা মানে ইংলিছৰ সেইবিলাকো অলপ গুৰুত্বটো দি আহিলে অকণমান ভাল হয় মেজৰ ছাবজেক্টটো। মোৰ মানে বিশেষ একো প্লেনিং নাছিলে যে ডিগ্ৰীটো মই কিহত মেজৰ লৈ কৰিম, সেইটো কাৰণে মানে কষ্ট এটা পোৱা যায়। আৰু কোনে জানিছিলে যে ডিগ্ৰীত আহি পিনি, মানে আমাৰ এতিয়া মিডিয়ামটো আছামিজ, কিন্তু পেপাৰবিলাক চব ইংলিছতে আহে, ঠিক এনেকুৱা ধৰণে চব ইংলিছ থাকিব। চ' ডিগ্ৰী কৰিবলগীয়া ভাইটি ভণ্টিসকল অকণমান ইংলিছটোকো ভালকৈ গুৰুত্বটো দিব লাগে, সেইটো কাৰণে HSৰ পৰা মেজৰ ল'বলৈ ছাবজেক্টকেইটা HSৰ পৰা ভালকৈ ছিলেক্ট কৰি, তেতিয়া এই টাইমখিনিত ইমান বিশেষ কষ্টটো পোৱা নাযায় বাৰু দেই। কিন্তু ডাইৰেক্ট বস্তুবিলাক এনেকৈ পাই গ'লে অকণমান কষ্টটো হৈ পৰে। ঠিক তেনেকুৱা ইয়াৰ পাছৰখিনিতো ইংলিছ আৰু ফাটিব পাছলৈ। ব্লগিং কৰোঁতে কৰোঁতে ভৰি হাত ধুবলৈকে পাহৰিছিলোঁ, তো ভৰি হাতকেইটা ধুই আহিলোঁ, এতিয়া গুৰুত্বটো দিয়া যাব লাগে। নাইস, এইফালে চলি আছিলে বাৰু। লকডাউনৰ আগলৈকে কি আছিলে, বন্ধ নোহোৱাৰ আগলৈকে মানে মনত পঢ়াৰ পৰিৱেশ অলপ আছিলে, কিন্তু বন্ধৰ পাছৰ পৰা মানে সেই পঢ়াৰ পৰিৱেশটোৰ পৰা মানে এক্সট্ৰাকৈ ওলাই আহি বেলেগ এটা পৰিৱেশত সোমাই যোৱা হৈছিলে। চ' সেইটো কাৰণে মানে এতিয়া আকৌ মনটো ইয়ালৈ আনিবলৈ অকণমান কষ্টকৰ হৈ পৰিছে। সেইখন পেপাৰটো বহুত কষ্টৰে দিয়া হৈছিলে, কিন্তু এইখন পেপাৰত মানে মনটো অকণমান আহিছে, ভাল লাগিছে কনচেপ্টবিলাক, ইমানো বৰ লগা নাই। মানে এইখনত মানে কিনো পঢ়ি আছোঁ তেনেকুৱা নিচিনা লাগিছিলে। আৰু গৰমটো একেবাৰে লৈ পেলাইছে, খুলি লোৱা যাওক এবাৰ দেই, আৰু একেবাৰে পঢ়ি লওঁ অকণমান, তাৰপিছত খানাটো বনি আছে। আৰু আজিৰ দিনটো অকণমান স্পেচিয়েল হৈ পৰিলে, কাৰণ আজিৰ দিনটোতে মানে আমাৰ দুটা কুচিয়া লাগিছে, কালি বাইদেউসকল গৈছে আৰু আজিৰ দিনটোত দুটা কুচিয়া, কি লাগ বাইদেউসকলৰ আৰু আমাৰ। বৰ্তমান এতিয়া টাইম হ'ল খানা খোৱাৰ, আৰু বাইদেউসকলে মানে ফোন এটা কৰিছিলে, মই বোলো ৰবা তোমালোকো ব্লগত আহা। হেল্ল' ৰিচিভে কৰিলি বে, মই ভালকৈ কথাখিনি ক'বই নাপালোঁ, কি ধুনীয়া দিনত কুচিয়া লাগিছে, চা লাগিছেও লাগিছে, দুটাকে লাগিছে, বস্তুবিলাক গোটেইবিলাক উলিয়াই লোৱা যাওক। লেপটপৰ অৱস্থাও মানে একদম কাহি লৈ আছে, এনেকে বাৰু নালাগে, কিন্তু গোটেই স্ক্ৰীন হওক বা এফালে গোটেই ধূলি হৈ আছে সবলে, আৰু কেমেৰা এনেকে চাগে নিজিলিব, আৰু এইবিলাকো মানে পুৰা লেতেৰা। ইমান লেতেৰাটো নাছিলে বাৰু, এইখিনি এতিয়াহে দেখা গৈছে মানে লাইটৰ পোহৰত ভালকে চব কৰিব লাগে। এতিয়া ফাৰ্ষ্ট সামগ্ৰীবিলাক উলিয়াই লোৱা যাওক, চাফা কৰিবলৈ যি যি সামগ্ৰী লাগিব মানে মোক। এতিয়া ব্লু কাপোৰ এখন আছিলে স্পেচিয়েলি এইখিনি কাৰণে, সেই কাপোৰখন বিচাৰি পোৱা নাই মানে, ক'ত বা থলে, মাহিতী থলে নে এতিয়া মই থৈ গ'লো ক'ৰবাত, বস্তুখিনিকে উলিয়াই লওঁ। বেগটোৰ পৰা কি কি ওলাব একো ঠিকনাহীন বাৰু, এইটো কি বস্তু, এইটো কেমেৰা কেপ এটা সোমাইছিলে, এইটো বাৰু এতিয়া প্ৰয়োজন নহয়, বাকী চাৰ্জাৰৰ অৱস্থা কাঢ়ি লৈ আছে, প্লেচাৰ, আরে আরে এইবিলাক কি ওলাইছে, তো সামগ্রী ইমানে, কাপড়খন ইয়াতো নাই, কোত থাকিলে বাৰু, এটি এটি প্রয়োজন হব সাফা করাত, আর কেইটিমান সামগ্রী আছিলে, বস্তুকেইটা কোত থলো জানো, পাই মই, কাপড় কত গল, কাপড় কত গল, গোটেইখিনি উলিয়াই ললো, এনেকে বিশৃঙ্খল হৈ পৰিলে, উলিয়াই লোৱা যাওক, কোনটো কোৰ আছিলে পাছত নেপাহৰিলে হৈছে। আৰু মই কাপড়খন পালে বাকি কাম ষ্টাৰ্ট কৰিব পাৰি, আৰু বহুত বিচাৰিলোঁ কিন্তু নাপালোঁ। কাপোৰ পিচ মানে বেছি ডাঙৰ নাছিলে, একদম টিকলি আছিলে, অকণমানি কাপোৰ পিচে হাহাকাৰ লগাই দিলে। চ' ঠিক তেনেকৈ কাপোৰ এপিচ পালোঁ, এপিচে লাগি যোৱা যাওক, যদি কাপোৰ লগাই দিলে মানে স্কিনখনলৈ অকণমান ৰিস্ক হয়। চ'
এটা সাফাটো করা যাক, বস্তুবিল মানে বেশি বিশৃঙ্খল করে ললো নাকি। ক্যামেরা সাফা করা হয়ে গেল, এটা একবারে গোটে লগাই লওয়া যাক। গোট লগাবলে হলে লেন্স ভরাব লাগবে এক্সট্রাকে, ক্যামেরা থব লাগবে এক্সট্রাকে। লেন্স লগাই দিলে একো বিশেষ প্রবলেম নাই বারো, কিন্তু মানে ইউজ নকলে শান্তি পাও লেন্স খুলে থ দিলে মানে, তো তার কারণে খুলে থ দিয়া যায়। তো ল্যাপটপও কমপ্লিট হয়ে গেল, এটা বাকি বস্তুবিল এইগুলা অকল গট লগালে হয়ে গেল, যেটা সাফা করবল আসলে এইগুলো করে শেষ। এটা গোটেকটা এডজাস্ট করে প্রায় কেমন দিনলে সোমাই থাকে থাকবে বারো, 11 তারিখের পাশত বারো প্লেন একটা বনাইছে ফুরব যা। মানে মোৰ যিখন 85 লেন্স আছিলে, সো লেন্সখনৰ এতিয়ালৈকে গ্ৰাহকৰ সন্ধান চলি আছিলে, সো যদি কোনোবা আছে তেতিয়াহ'লে ফটোগ্ৰাফী একাউণ্টত মেছেজ কৰিব পাৰে, গ্ৰাহকৰ সন্ধান মানে চলি আছে। ও ভাই গামি বৰবাদ। সো ইমানে চলা যে ব্লগটি হব, আপোনালোকে চাই যেন ভাল পালে, যদি ভাল লাগিলে লাইক কৰিব পাৰে, যদি কোনোবা নতুন হয় যদি ভিডিঅ'বিলাক চাই ভাল লাগিছে তেতিয়াহ'লে সাবস্ক্রাইবটো কৰিব পাৰে, আৰু ইউটিউবত গৈ আপডেটবিলাক সোনকালে আপোনালোকে ক'ত পাব জানে, ইনষ্টাগ্ৰামত পাব, ডেসক্রিপশ্যনত লিংক আছে, মৰম তাতো অলপ যাচক। ধন্যবাদ, হব আপোনালোকে যেন ভাল পাব, আপোনালোকে চাই ভাল পালে।